नेहा प्रथम दिन किंतु रिक्शा जे मरण ना सारिया जब तक धर्म आदिया हेलीकॉप्टर लो या हिमने की কুশিয়া থাকা গাতত মাছ লাগা জাল এই মাইনা এবার ভাল পাইছোয়া বড় প্লাস লগাই দিম তোমার ফাফড়ে ধরা গেল গণিতর আলফাবিতা গামা আর এক্সর ড্রামা আজিলৈকে বুঝি নেপালো কোনোবা ইউটিউবার কোনোবা ফটোগ্রাফার কোনোবা মিমার নমস্কার মই ডেকা ফেকাইটি খোলাৰো এটা সীমা আছে যোৱা কালি দেখিছো লাচিত বৰফুকন অনলাইন মই বলো সৰি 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 ডাৰ্লিং সৰি ডাৰ্লিং মই নাকি নহয় মই নাকি নহয় আসল নাকি মই কি ৰাণু মণ্ডল নেকি কে ও ফুল ও ফুল নুফুলানো কিয় মানবীয়ে যে মোক কেঁচাই কেঁচাই খাই মই নুফুলিম কিয় কাপোৰৰ ব্ৰেণ্ডত থকা অসমৰ প্ৰথমজনী বীৰংগনা মহিলাগৰাকীৰ বায়োগ্ৰাফি নাম পূৰ্বা আলী গগৈ নিকনেম পশ্চিম আলী গগৈ ঘৰ গুৱাহাটী বুলি জনা গৈছে শিক্ষা ফৰ্থ ছেমিষ্টাৰত সাতবাৰ বে শিক্ষা স্থান বাংগা আলুৰ জন্ম কাপোৰৰ দোকানত কৰ্ম মিষ্টাৰ জেছ বীৰ কভাৰ ভিডিঅ' ধৰ্ম উপাধিটো চাই ল পৰিচয় মিষ্টাৰ জেছ বীৰ পাতি লোৱা ভণ্টি শক্তি ঘৰৰ পৰা চুচৰাই অনা জন্ম চন ব্ৰিটিছে ভাৰত এৰি যোৱাৰ কিছুদিন আগত মাঘ ফাগুন চত মৰম দিবি কো প্ৰথমতে প্ৰেম মৰম খানি দিম তোমাৰ দেহত পুৰণা হৈ যোৱাৰ পিছত জলকীয়া হানি দিম তোমাৰ চকুত মুখত আছে হাঁহি থুতৰিত আছে দাড়ি কিন্তু কিয় বা নপতে নাৰী বেলেগৰ জুঠা নোখোৱা কেইটাইও বজাৰৰ পৰা কঁঠাল গুটি কিনি আনি খাই আছে এগৰাকী মাকে বিশ বছৰ কষ্ট কৰি জেণ্টল কৰি তোলা ল'ৰাটোক কিন্তু এজনী ছোৱালীয়ে 20 মিনিটতে মেণ্টেল কৰি দিব পাৰে ছোৱালীয়ে 300 টকাৰ চেণ্ডেল কিনি গোটেই ঘৰত কৈ ফুৰে শ্বপিং কৰি আহিলো কিন্তু ল'ৰাই 1000 টকাৰ মদ খাই চুপচাপ ঘৰত আহি শুই থাকে ইয়াকেই কয় সংস্কাৰ কিছুমানৰ ফেচবুকৰ প্ৰফাইল পিকচাৰ আৰু ভিডিঅ' কলিং ধনী ঘৰত জন্ম ল'লে জীৱনটো উপভোগ কৰিবা আৰু দুখীয়া ঘৰত জন্ম ল'লে জীৱন মানে কি বুজি পাই যাবা ৰাতিপুৱা সাৰ পোৱাৰ লগে লগে উঠিব লাগে 5 মিনিট শুই লওঁ বুলি ভাবিলেই 10-11টা বাজে গাড়ী বগা চোলা বগা আৰু বগা কি চোলাৰ তলত জিলিকি আছে মাইনাৰ ৰাতি মই তাইক সুধিছিলো মোক বেছি ভাল পোৱা নে টোপনি বেছি ভাল পোৱা ৰাতিপুৱা 10টা বজাত উঠি ৰিপ্লাই দিছে তোমাৰ আজিকালিৰ কেঁচুৱাই ইউটিউব চাইহে ভাত গিলে আই হাই আমাৰ দিনত ও হাপা আইছি হাপা ভাত শেষ মাইনাৰ নিজৰে ঠিক নাই চৰিত্ৰ তাই আকৌ বয়ফ্ৰেণ্ড বিচাৰে পবিত্ৰ এনেকে হলে কেনেকুৱা হবহে মাই লাইফ মাই ৰুলছ এণ্ড মাই এটিটিউডো অহ বাইদেউ আপুনি নিশ্চয় শুকুৰালীৰ পৰা ইংলিছ শিকিছে হি ইজ দ্য নন দ্য মোৰ হি ইজ এ পলিটিচ কোনো নো কবি নাই একদম ইনোনে
वक्त बदल दिया, जज्बात बदल दिए, जिंदगी बदल दी। 100 फेसबुकत सिंगल छोवाली देखिसा नेकि? দেখিছো মেসেজ এটাও দিলো। মেসেজ দিব নালাগিছিল, সিহঁতে বয়ফ্রেণ্ড থাকিও এফবিত সিঙ্গেল বুলি দিয়ে। মাছৰ কাইট গলত লাগিলে, বিদেশ প্লিজ কল দা ডক্টৰ। অসম শুকান ভাত খাব দিয়া, লগত পকা কল নচবাকৈ গিলিব দিয়া। মই তোমাৰ লাভাৰ, তুমি মোৰ লিভাৰ। চালা আমি বুড়ি কিবা গেষ্টিকৰ বটল নেকি? সি আগৰ পৰাই ঘূৰ মজাহি, সি আকৌ ষ্টেটাছত লিখিছে তাই গুচি গল কিন্তু মোক মজাহি বনাই থৈ গ'ল। বাহ হাৰামজাদা বাহ। চহৰৰ ছোৱালীবিলাক যেতিয়া গাঁৱৰ ঘৰলৈ আহে, ৰাতি ভয়তে চৰিয়াত মোটা ছোৱালীজনীয়ে বায়ত দি থৈছে, হাই ৰামধেনু পৰ্জী এইচ এছ এল চি ষ্টুডেণ্টখিনিৰ বাবে বুকু হম হম কৰে গানটো এবাৰ শুনাই দিবচোন। নাৱে বোলে টুলুং ভুতুং বঠাই বোলে বাও, গধূলিতে গধূলিতে মালে মাংসই খাও। ছোৱালীবোৰে পিকনিকত কেনেকৈ পইচা তোলে? 500 500 500 500। ল'ৰাবোৰে পিকনিকত কেনেকৈ পইচা তোলে? মোৰ গাড়ীত যাম, মাল মই দিম, ভা জোতা মই দিম। চোৱা ভাই, বেংকৰ লোন আৰু ছোৱালীৰ মন সহজে পোৱা নাযায়। খাই পেলালো সেইটো কুকুৰা, ৰাতিপুৱা যাৰ তাকত উঠি চোতাল সাৰিবলৈ তুমিয়েই নাই। এখন খেলত 87টা গ'ল দিয়া প্ৰথমজন ব্যক্তি, লোকৰ চকুত চকু পৰিলে প্ৰেম হয়, মোৰ আকৌ চকুত পোক পৰি চকুটোহে ৰঙা হয়। কলেজত এডমিশ্যন ল'ব যাওঁতে মাক বাপেকক লৈ যোৱাটো ইজ নৰ্মেল, কিন্তু বয়ফ্ৰেণ্ডক লৈ যোৱাটো মোবাইল কোম্পানীবোৰে সঁচা কথা কোৱা হলে আৰু কিমান যা কাজিয়া নহলহেতে, যেনে তেওঁ আপোনাৰ নম্বৰটো চাই ফোন ৰিচিভ কৰা নাই। সকলো ছোৱালীয়ে চেনি নাখায়, কিছুমান ছোৱালীয়ে আকৌ শিখৰ কেপি বিমলো খায়। নবক লগত লৈ নাহিলে নেকি? তাই প্ৰেগনেণ্ট, ঘৰতে আছে। কহাঁ সে আতে? চকুৱে কথা কলে তোমাক মৰম লাগে, তাইক বোলে টাইম নিদিলো, মৰতি খাগি আগেও মেছেজ কৰিছিলো। উন্নতিৰ জখলাডালত বগাম বুলি ভাবিছিলোহে, কোনোবা হাৰামীয়ে নি সেইডালো খৰি কৰি পেলালে। অৱশেষত বজাৰলৈ আহি গ'ল নতুন ড্ৰেছ পতঞ্জলী। ২০২২ চনটোত আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ কাৰ্ড, পাছবুক এইবোৰ লিংক কৰি থাকোঁতেই পাৰোঁ। বেলেগত বিয়াৰ পিছতে হানিমুনলৈ যায়, আৰু আমাৰ ইয়াত বিয়াৰ পাছত এমাহ কাপোৰৰ মান ধৰোঁতেই যায়। মিয়া কলিতা
मिया खलीफा। डेलीवरी बॉय बुढ़ा स्वालीर पार्सल खड़त गई दिया है अरु लोरा बुढ़ा तीनी आली शरी आली लोई माती थका हुआ इधर दा हुआ है। बामुनर मंतो डॉक्टर और अखोर अरु स्वालीर मन बुझी पुआ तो बहुत कठिन। सॉरी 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 डार्लिंग सॉरी डार्लिंग। प्रेमना मने बयोखोर हिमा। আনবোর লাদাখ মানালি কেদারনাথ এইবোৰলৈ যায় আৰু ময়েই আছো জি অকল অধপতনে গৈছো। ওচৰৰ ঘৰত যেতিয়া কুমুৰাৰে হাঁহৰ মাংস ৰান্ধে তেতিয়া এচাম মাংস লোভিয়াৰ ৰিয়েকচন। যদি কথা পাতিলেই প্ৰেম হল হয় এতিয়া কাস্টমাৰ কেয়াৰৰ ছোৱালী এজনীও বিয়া পাতিবলৈ বাকী নৰল হ'ল। ছোৱালী পতা ভেকচিন এইবাৰ পতাই হে এৰিম। মাছে মাৰিবলৈ পদুম নিদিও তোমাক যাবলৈ দে পদুম যামেই ম। মানুহৰ ব্যৱহাৰেই যদি মানুহৰ পৰিচয় তেন্তে আজি আধাৰ কাৰ্ডৰ প্ৰয়োজন কত। ভীমকলৰ পচলা মধুৰিয়াম গছৰ পুলি ছোৱালীবোৰা লাইক নকৰে প্ৰেমত পৰো বুলি পিকনি উঠক উঠক খালি আছে। আমি পড়ার দিনত তো এইবোৰ একোকে নেপালো এইবার হেনো মোবাইল দিব যাবা তো মই নাছিলো ন। আটাইতকৈ ঢোকেবাজ পাচলি হৈছে বান্ধাকবি। ভাজিবলৈ লওঁতে কেৰাহীত নোজোৰে ভাজি শেষ হোৱাৰ পিছত খাবলৈ নোজোৰে। গানটো ওলোৱাৰ পৰাহে মইনাহঁতৰ পাতিলি কমৰ আৰু কিবা কিবি দেখিব পাইছো। বছৰত 468টা মিছা কথা কয় মহিলাই। পৰীক্ষা আৰু বিয়া বেলেগৰ হলেহে ভাল লাগে। প্ৰেমিকাৰ ফেচবুক একাউণ্ট চলোৱা কেইটাক কৈছো কেতিয়াবা দেউতাৰ লগত মিলি ঘৰখন চলাবা উন্নতি হ'ব। কেৱল জেৰেক্সৰ দোকানীহে ক'ব পাৰে বাইদেউ আগফালে পিছফালে দুয়োফালে কৰিম নেকি। পাতি লোৱা দাদা আৰু চোন বেছিকৈ দিয়া চাধা দুয়োটাই হানিকাৰক। শিখৰ বনোৱা কোম্পানীলৈ এটা অনুৰোধ পাৰিলে গুড়াটো অলপ বেছিকৈ বনাওঁ। লিজেন কেইটাহে চিনি পাব বাকীবোৰে এইজনী কোন কোন বুলি সুধি থাকোঁতেই যাব। যোৰহাট মৰিয়ানী ৰাখে পাখে কৰবাত সাপ ধৰা মানুহ আছে নেকি। মোৰ এক্সৰ গিৰিয়াকক কণ্টেক্ট কৰক ভাল সাপ এটা পুহি আছে। এতিয়া কোৱা সকলোৱে আছে প্ৰেম জাগা নাই জাগিলে কিন্তু ছোৱালী বোৱাৰী চাবলৈ নাই। দিনত ওলাই সূৰ্য ৰাতি ওলাই জোন তোমাৰ মা যদি মোৰ হাবু হয় কোৱাচোন তুমি হবা মোৰ কোন। বিদেশত বৰষুণ হোৱাৰ 10 মিনিট পিছত বৰষুণ বিচাৰিলেও নাপায়। আমাৰ দেশত বৰষুণ হোৱাৰ 10 মিনিট পিছত ৰাস্তা বিচাৰিলেও দেখা নাপায়।
চিনি পালা নে ওহ মাছ বাইদেউ বাৰু কেনেকে পাহৰিব পাৰি শেখ শব্দটো শুনিলেই মুখকুচ খাই যোৱা দেশখনৰ জনসংখ্যা পৃথিৱীৰ ভিতৰতে দ্বিতীয় স্থান ইনে অপেন ৰিলেচনশ্বিপ ওই বাপ ইমান অপেন ৰিলেচনশ্বিপ বাৰু কৰিব লাগে নে পালৰ নিচা ইমানেই হল হোটেল বুলি আদালততে সোমাই দিলো জজ চাহাবে ক'লে অৰ্ডাৰ অৰ্ডাৰ ময়ো কৈ দিলো এক প্লেট চিকেন আৰু দুটা কোৱাটা আজিৰ তাৰিখত ছিংগল ছোৱালী বুলিব কোনো নাই যি কেইজনী আছে দুই তিনিবাৰ চাক্কা খাই ধাক্কা লাগি বহি আছে পিকনিকৰ ফটোশ্বুট গাৰ্লছ এজনৰ কথা আন এজনৰ আগত নলগাই শীতকালত বডি লোচন লগাও স্কিন ভালে থাকিব গা ধুই ডাঙৰৰ চৰণত পৰাটো অসমীয়া নতুন বছৰ আৰু মদ খাই নলাত পৰাটো ইংৰাজী নতুন বছৰ